হেৰষ্ট ৱেলকাম টু মাই চেনেল। তো মোৰ মৰমৰ বন্ধু বান্ধৱীসকল, মই আজি এটা গৰুৰ ছবি আঁকিব ওলাইছোঁ। তো ছবিটো চাওক কেনেকুৱা হয়। আৰু আজি যি প্ৰথম চেনেলটোলৈ আহিছে, তো আপোনালোকে চেনেলটো একেবাৰে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব, লগতো বেল আইকনটো দবাই দিব। আৰু যদি ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে, বহুত বহুত ধন্যবাদ। তো আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ।
তো শেষলৈকে ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ জনালোঁ। তো ভিডিঅ'টো কেনেকুৱা হ'ল নিশ্চয় জনাবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। জয় আই অসম।